জাতিধংগী বিধেয়কৰ বিৰুদ্ধে তিতাবৰ ৰাজপথত বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ প্ৰতিবাদ। দাহ কৰিলে প্ৰধানমন্ত্ৰী পুতলিকা। অস্তিত্ব ৰক্ষাৰ যুঁজত তিতাবৰ ৰাজপথত বৃহত্তৰ অসমীয়া যুৱ মঞ্চ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰতিবাদ সাব্যস্ত কৰি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই তিতাবৰ চাৰিআলিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পুতলিকাত দাহ কৰি সংগঠনটোৱে এই জুই জ্বলিছে জ্বলিবই, সৰ্বানন্দ সোণোৱাল গ' বেক, জাতীয় নায়কৰ কাম নাই আদি শ্লোগানেৰে তিতাবৰ নগৰৰ মাছমজিয়া উত্তাল কৰি তোলে। অচিৰে জাতিধংগী বিধেয়ক বাতিল নকৰিলে জংগী আন্দোলনৰ হুংকাৰ দিয়ে সংগঠনটোৱে। নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যিখিনি অসমৰ কাৰণে, যি হিন্দু বাংলাদেশী অসমত আনিবৰ কাৰণে যি অপচেষ্টা চলাইছে, সেই অপচেষ্টাক আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু তেখেতক তেওঁলোকক অতি শীঘ্ৰে হকে দিব বিচাৰিছোঁ যে অসমৰ যিখিনি বাংলাদেশী হিন্দু বাংলাদেশী নাগৰিকত্ব দিবৰ কাৰণে যি চেষ্টা চলাইছে, অসমলৈ যেনেকৈ আনিব বিচাৰিছে, কোনোপতে বৃহত্তৰ অসমীয়া যুৱ মঞ্চ তথা আমি সততা জনগোষ্ঠীয় সংগঠনে কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু অতি শীঘ্ৰে সৰ্বানন্দ সোণোৱাল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আগত হকে দিব বিচাৰিছোঁ যে তেওঁলোকে যিখিনি কৰিছে কৰক, কিন্তু অসমত এই হেতালি পৰা এনেকুৱা ধৰণৰ চৰিত্ৰাৰ্থ কথা কোনোপতে বৃহত্তৰ অসমীয়া যুৱ মঞ্চে কেতিয়াও মানি ল'ব নোৱাৰে। যদি এই ক্ষেত্ৰত যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়া হওক বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হওক, যদি কেনেবাকে ইয়াত নাগৰিকত্ব হিন্দু বাংলাদেশী যদি নাগৰিকত্ব দিবলৈ হয়, তেতিয়াহ'লে এই আন্দোলন এনেকৈ নহ'ব, ইয়াক জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। তাৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, নিউজ 30 অসম।